নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পৰাগ আছামলৈ। আৰু মই বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই, কাৰণ বিশেষকৈ এটা কামৰ লগত জড়িত হৈ আছোঁ। গতিকে কি কামৰ লগত জড়িত হৈ আছোঁ আপোনালোকক মই দেখাই দিছোঁ। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। একচুৱেলি মই এখন ব্ৰইলাৰ ফাৰ্মৰ অপেনিং কৰিছোঁ। ফাৰ্মখন মই চাং বনাইছোঁ, চাং ফাৰ্ম হয় এখন। তো আপোনাৰ বিশেষকৈ ভুচিৰো অকণমান অসুবিধা হোৱা কাৰণে চাঙৰ ব্যৱস্থা কৰিছোঁ। আজিকালি বহুত মানুহে মানে ব্ৰইলাৰ ফাৰ্ম কৰি থৈছেতো, তো গতিকে ভুচিটো পাবলৈ অসুবিধা হয়। তো সেইটো কাৰণে মই ভাবিছোঁ যে চাং ফাৰ্মেই বনাওঁ। তো গতিকে এনেধৰণে চাং ফাৰ্ম বনালোঁ। চাং ফাৰ্মখন বনাই পিনে মানে মই এতিয়া ইয়াতে আৰু কিছুদিনৰ পিছতে ব্ৰইলাৰ আপোনাৰ ভৰোৱা হ'ব মোৰ। তো ব্ৰইলাৰ অহাৰ পিছত আপোনালোকে দেখিবলৈ পাব কেনেধৰণে মানে কি কৰিব লাগে, মই সকলোবিলাক দেখাই দিম শেষলৈকে। আপোনাৰ পোৱালি ভৰোৱাৰ পৰা মানে শেষলৈকে আৰু পোৱালি ভৰোৱাৰ আগে আগে প্ৰথম এনেকৈ আপোনাৰ ৰাউণ্ড কৰিব লাগিব, যিহেতু নহ'লে পৰি যোৱাৰ চান্সেছ থাকেতো। গতিকে আমি ইয়াতে পোৱালিখিনি ৰাখিম।